নমস্কার মই পৰকৰ আৰু স্বাগতম জনাইছো আপোনাৰ আৰু মোৰ অৰ্থাৎ আমাৰ চেনেললৈ নাম যাৰ নিশাৰ কথা কমল আশা কৰোঁ আপোনালোকৰ দিনটো খুবেই সুন্দৰভাৱে অতিবাহিত হ'ল বিজয় দশমীৰ বহুতো শুভেচ্ছা জনাই আজিৰ খণ্ডটি আৰম্ভ কৰিছোঁ দশেৰা যাক বিজয় দশমী বুলিও জনা যায় ভাৰতত অশুভৰ ওপৰত ভালৰ জয় চিহ্নিত কৰিবলৈ উদযাপন কৰা এক হিন্দু উৎসৱ ই মহাকাব্য ৰামায়ণৰ সৈতে সম্পৰ্কিত য'ত ভগৱান ৰামে ৰাক্ষস ৰজা ৰাৱণক পৰাজিত কৰিছিল উৎসৱটোত ৰাৱণৰ পুত্তলিকা ডা কৰা অন্তৰ্ভুক্ত আছে আৰু ভাৰতত বিভিন্ন অঞ্চলত বিভিন্ন ৰীতি নীতি আৰু পৰম্পৰাৰ সৈতে উদযাপন কৰা হয় দশেৰাই নৱৰাত্ৰি উৎসৱৰ সমাপ্তিও চিহ্নিত কৰে যিটো দেৱী দুৰ্গাৰ উপাসনাত উৎসৰ্গিত এই উৎসৱ হৈছে প্ৰতিফলন সাংস্কৃতিক উদযাপন আৰু একতাৰ সময় যি ভাৰতৰ সমৃদ্ধ বৈচিত্ৰ প্ৰদৰ্শন কৰে চন্দ্ৰ বৰ্ষপঞ্জীৰ ওপৰত নিৰ্ভৰ কৰি দশেৰা সাধাৰণতে ছেপ্টেম্বৰ বা অক্টোবৰত অনুষ্ঠিত হয় উৎসৱটো সাধাৰণতে ৰাৱণৰ পুত্তলিকা দাহ কৰাৰ সৈতে সমাপ্ত হয় যি অশুভৰ ওপৰত ভালৰ জয়ৰ প্ৰতীক মহাকাব্য ৰামায়ণৰ অনুসৰি ৰাৱণে ভগৱান ৰামৰ পত্নী সীতাক অপহৰণ কৰি লংকালৈ লৈ গৈছিল দহ দিন ধৰি চলি থকা এক মহাকাব্যিক যুদ্ধৰ পিছত ভগৱান হনুমান আৰু তেওঁৰ নিষ্ঠাৱান সৈন্যবাহিনীৰ সহায়ত ভগৱান ৰামে ৰাৱণক পৰাজিত কৰে যি অশুভ শক্তিৰ ওপৰত ধৰ্মৰ বিজয়ৰ প্ৰতীক ৰাৱণৰ পৰাজয়ৰ দিন দশেৰা হিচাপে উদযাপন কৰা হয় উৎসৱটোৱে গুণ আৰু ধাৰ্মিকতাৰ বিজয়ক প্ৰতিনিধিত্ব কৰে মানুহে সত্য নৈতিকতা আৰু বেয়াৰ ওপৰত ভালৰ জয়ৰ গুৰুত্বৰ বিষয়ে চিন্তা কৰাৰ সময় দশেৰাই নৱৰাত্ৰি উৎসৱৰ সমাপ্তিও চিহ্নিত কৰে যিয়ে দেৱী দুৰ্গাৰ বিভিন্ন ৰূপ উদযাপন কৰে নৱৰাত্ৰি ভাৰতত আৰু বিশ্বজুৰি প্ৰৱাসী ভাৰতীয়সকলৰ দ্বাৰাও উদযাপন কৰা হয় নৱৰাত্ৰি শব্দটোৰ অৰ্থ হৈছে নৰতি যি উৎসৱৰ মিয়াদ সূচায় ই হিন্দু দেৱী দুৰ্গা আৰু তেওঁৰ বিভিন্ন ৰূপৰ উপাসনাত উৎসৰ্গিত যাক ঐশ্বৰিক মাতৃ বা শক্তি বুলিও জনা যায় বহুতো ভক্তই নৱৰাত্ৰিৰ সময়ত নদিনীয়া উপবাস গ্ৰহণ কৰে উপবাসে শৰীৰ আৰু মন বিশুদ্ধ কৰে বুলি বিশ্বাস কৰা হয় নৱৰাত্ৰি হৈছে সাংস্কৃতিক উদযাপনৰ সময়ত য'ত ভাৰতৰ বিভিন্ন প্ৰান্তত সংগীত আৰু নৃত্য প্ৰদৰ্শন মেলা আৰু প্ৰদৰ্শনী অনুষ্ঠিত হয় আৰু এই অনুষ্ঠানবোৰত প্ৰায় স্থানীয় শিল্পীসকল থাকে উপবাসৰ পিছত মানুহে প্ৰায় এক বিশেষ আহাৰৰ সৈতে তেওঁলোকৰ উপবাস ভংগ কৰে য'ত বিভিন্ন ব্যঞ্জন আৰু মিঠাই অন্তৰ্ভুক্ত থাকে পৰম্পৰাগত ব্যঞ্জন যেনে পুৰি চব্জি আৰু ক্ষীৰ বা পায়স এই সময়ত সাধাৰণতে প্ৰস্তুত কৰা হয় ভাৰতৰ বহু ঠাইত বিশেষকৈ উত্তৰ অঞ্চলত ৰাৱণৰ বিশাল পুত্তলিকা সৃষ্টি কৰাটো এটা সাধাৰণ প্ৰথা আৰু তাৰ পিছত সেইবোৰক অশুভ শক্তি ধ্বংসৰ প্ৰতীক হিচাপে জ্বলাই দিয়া হয় দক্ষিণ ভাৰতৰ কিছুমান ৰাজ্যত দশেৰাক অযোধ্যা পূজা হিচাপেও উদযাপন কৰা হয় যাৰ সময়ত মানুহে তেওঁলোকৰ সঁজুলি বাহন আৰু অস্ত্ৰ শস্ত্ৰ আদি পৰিষ্কাৰ কৰে আৰু সজায় এইটো সঁজুলিবোৰৰ প্ৰতি কৃতজ্ঞতা প্ৰদৰ্শন কৰে যিয়ে তেওঁলোকক তেওঁলোকৰ জীৱিকা অৰ্জন কৰাত সহায় কৰে বহুতো ঠাইত ৰাম লীলা আয়োজন কৰা হয় যি হৈছে ৰামায়ণৰ দৃশ্যসমূহৰ এক নাটকীয় প্ৰণয় ই দশেৰা উদযাপনৰ এক গুৰুত্বপূৰ্ণ অংশ শিল্পী আৰু অভিনেতাসকলে মহাকাব্যৰ চৰিত্ৰসমূহত অভিনয় কৰে এই নাট্য প্ৰদৰ্শনত ভগৱান ৰামৰ জীৱন আৰু ৰাৱণৰ বিৰুদ্ধে তেওঁৰ বিজয়ৰ কাহিনী বৰ্ণনা কৰা হয় এই প্ৰদৰ্শনবোৰ প্ৰায় মুকলি পথাৰত অনুষ্ঠিত হয় আৰু ইয়াত বৃহৎ জনসমাগম হয় কিছুমান অঞ্চলত দশেৰাই দুৰ্গা মূৰ্তিৰ বিসৰ্জনৰ সৈতে সমাপ্ত হয় অৰ্থাৎ নৱৰাত্ৰি উৎসৱ সমাপ্ত কৰে এয়াও এক বিশাল আৰু ৰঙীন অনুষ্ঠান দশেৰাৰ সময়ত বিভিন্ন ধৰণৰ সুস্বাদু মিঠাই প্ৰস্তুত কৰা হয় যাৰ ভিতৰত আছে জেলেবি লাডু আৰু কিছুমান অঞ্চলত চাবুদানা খিচিৰিৰ দৰে বিশেষ ব্যঞ্জন এইটো পৰিয়াল আৰু সম্প্ৰদায়ৰ বাবে একত্ৰিত হোৱাৰ সময় দশেৰাত আশীৰ্বাদ হিচাপে জ্যেষ্ঠসকলৰ পৰা কপালত
ফুট বা সেন্দুরের চিহ্ন প্রাপ্ত করার প্রথাও আছে। এই সুরক্ষা আর সৌভাগ্যর প্রতীক। লগতে মানুষে ভগবান রামক উৎসর্গিত মন্দির সমূহ দর্শন করে আর দশেরাত প্রার্থনা আগবায়। মন্দিরব প্রায় সুন্দরক সজা হয় আর দেব দেবীর মূর্তিব সুন্দরভাবে সজ্জিত করা হয়। দশেরাত আনকি স্বামী পূজা, অপরাজিতা পূজা আর সীমা অভয়ালঙ্ঘনের দরে কেবাটাও রীতি নীতি পালন করা হয়। দক্ষিণ ভারতত মুখ্যত মহীশূরত দশেরা উৎসব সেই দিন হিসাবে পালন করা হয় যেতিয়া দেবী দুর্গার আন এক অবতার চামুণ্ডেশ্বরীয়ে রাক্ষস মহিষাসুরক হত্যা করেছে। জানি ভাল পাব যে হিমাচল প্রদেশত কুল্লুর বিজয়া দশমী উৎসবক রাজ্য সরকারে এক আন্তর্জাতিক উৎসবর মর্যাদা প্রদান করেছে। গতি আজির খণ্ডটি সামরিছো, কাইলৈ পুনের আহিম নতুন এক বিষয়ের সঙ্গে। যার আগত অনুরোধ, আপনার মন্তব্য আগবাবর চ্যানেলটি নিশ্চয়ক সাবস্ক্রাইব আর ফলো করব। আজিলে আহ, ভগবানে আপনার মঙ্গল করক তথা জীবনলে সুখ আর সমৃদ্ধি কড়িয়ায় আনক। শুভরাত্রি, ধন্যবাদ।